এইবাৰ গুৱাহাটীৰ আইআইটিৰ কৰ্মচাৰীৰ আলফা স্বাধীনত যোগদান। ৱকজনৰ নাম গৌতম গগৈ। শিৱসাগৰৰ আমগুৰি সমষ্টিৰ দেওৰজাৰ যুৱক আলফা স্বাধীনত যোগদানৰ সন্দেহ। গৌতম গগৈ আমগুৰি সমষ্টিৰ নিৰদা গগৈ আৰু প্ৰয়াত তিলেশ্বৰ গগৈৰ কনিষ্ঠ পুত্ৰ। গুৱাহাটী আই আই টি জুনিয়ৰ টেকনিচিয়ান হিচাপে কৰ্মৰত আছিল যুৱকজন। 15 দিন পূৰ্বে গুৱাহাটীৰ পৰা ঘৰলৈ আহিছিল গৌতম গগৈ। কালি পুনৰ গুৱাহাটীলৈ যাব বুলি মাতৃক কৈ ঘৰৰ পৰা ওলাই গৈছিল গৌতম। কিন্তু কালি পুৱা 8 মান বজাৰ পৰা গৌতমৰ যোগাযোগ বিচ্ছিন্ন হয় আৰু আজি 24 ঘণ্টা অতিক্ৰম কৰাৰ পাছতো কোনো সুংসূত্ৰ লাভ কৰা নাই পৰিয়ালৰ লোকে। ইপিনে গৌতম গগৈ আলফা স্বাধীনত যোগদানৰ খবৰ বিয়পি পৰাৰ লগে লগে শোকত ভাগি পৰিছে মাতৃ। বৰ্তমানেও বিশ্বাস কৰিব পৰা নাই পুত্ৰ আলফা স্বাধীনলৈ যোৱাৰ খবৰ। পুত্ৰ য'তেই আছে ঘৰলৈ ঘূৰি অহাৰ আহ্বান মাতৃৰ। যদিহে সঁচাকৈ আলফা স্বাধীনত যোগদান কৰিছে তেন্তে পুত্ৰক উভতাই পঠিয়াবলৈ পৰেশ বৰুৱাৰ প্ৰতি আহ্বান জনাইছে গৌতম গগৈৰ মাতৃয়ে। য'তে আছে তাৰ পৰা ঘূৰি আহিবলৈ কৈছো, যেনে তেনে ঘূৰি আহ, ক'ত আছ? শিৱসাগৰ পৰা ৰাতুকুমাৰ দাসৰ ৰিপৰ্ট, নিউজ 13।